নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি জানো যে বতৰৰ ফলমূলসমূহ খালে স্বাস্থ্যৰ কাৰণে ভাল কিন্তু প্ৰতিবিধ ফলৰে কিছুমান বিশেষ ঔষধি গুণ আছে কেতিয়াবা কিছুমান বেমাৰত এইবিলাকে দৰবৰ নিচিনাকৈ কাম কৰে আৰু কেতিয়াবা নজনাকৈ কিছুমানক হয়তো অপকাৰো কৰিব পাৰে সঠিক বিধি বা সঠিক নিয়মত নেখালেও ফলমূলসমূহে আমাক অপকাৰ কৰে সেই কাৰণে ফলমূলসমূহৰ বিষয়ে আমি সকলোবিলাক কথা ভালদৰে জানিব লাগে আজিৰ ভিডিঅ'টোত আম আনাৰস আৰু মধুৰিআমৰ বিষয়ে মই জনা কিছুমান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে জনাখিনি শ্বেয়াৰ কৰিব যাতে সকলো উপকৃত হয় প্ৰথমতে জানো আহক ফলৰ ৰজা আমৰ কি বিশেষ ঔষধি গুণ আছে স্বাস্থ্য ভালে ৰাখিবৰ বাবে আৰ্টিফিচিয়েল ভিটামিন নেখাই নেচাৰেল মাল্টিভিটামিন যদি খাব খুজিছে তেন্তে বতৰৰ ফল আম খাওক কাৰণ আমত আছে ভিটামিন এ ভিটামিন বি কমপ্লেক্স ভিটামিন সি ভিটামিন ই ভিটামিন কে আৰু নানা ধৰণৰ প্ৰয়োজনীয় খনিজ পদাৰ্থ আৰু এন্টিঅক্সিডেন্ট যিয়ে প্ৰাকৃতিকভাৱে আমাৰ স্বাস্থ্যৰ যত্ন লয় থাইলেণ্ড নামৰ দেশখনৰ এটা জনপ্ৰিয় ৰেচিপি হৈছে ষ্টিকি ৰাইচ উইথ মেংগো যিয়ে এই ৰেচিপি খাই পাইছে তেওঁলোকে ইয়াৰ সোৱাদ নিশ্চয় কেতিয়াও পাহৰিব নোৱাৰিব পকা আম গাখীৰত মিহলাই খালে ভাল নে বেয়া পকা আম গাখীৰত মিহলাই খালে ইয়াৰ ঔষধি গুণ বাঢ়ে নে কমে পকা আম হৈছে এবিধ মিঠা ফল সেইকাৰণে আমি গাখীৰত মিহলাই খালে আমাৰ স্বাস্থ্যৰ কাৰণে ভাল হয় পকা আম যদি গাখীৰত মিহলাই খোৱা যায় তেতিয়া ইয়াৰ কিছুমান বিশেষ ঔষধি গুণ বাঢ়ি যায় যিসকল ক্ষীণ ব্যক্তিয়ে নিজৰ দেহৰ ওজন বৃদ্ধিক লৈ চিন্তা কৰি আছে তেওঁলোকে পকা আম গাখীৰত মিহলাই ৰেগুলাৰ যদি খায় তেওঁলোকৰ ওজন বৃদ্ধিত সহায় কৰে আৰু ৰাতি যদি আপুনি ভাল টোপনি বিচাৰে বা আপোনাৰ যদি ৰাতি টোপনি কমকৈ হয় তেন্তে পকা আম গাখীৰত মিহলাই আপোনালোকে খাব পাৰে আৰু পকা আম গাখীৰত মিহলাই খালে ই ব্ৰেইন টনিকৰ নিচিনাকৈ কাম কৰে স্মৃতি শক্তি বৃদ্ধি কৰে একাগ্ৰতা বৃদ্ধি কৰে আৰু এনেকৈ ব্ৰেইনৰ কাৰণে ই টনিকৰ নিচিনাকৈ কাম কৰে পকা আমৰ ৰংটো কিয় হালধীয়া হয় আৰু ইয়াৰ কি অন্যান্য বিশেষ ঔষধি গুণ আছে ভিটামিন এ থকাৰ কাৰণে পকা আমৰ ৰংটো হালধীয়া হয় আৰু ভিটামিন এৰ মুখ্য কামটোৱে হৈছে চকুৰ দৃষ্টিশক্তি অটুট ৰখাটো পকা আম খালে আমাৰ স্কিন আৰু চুলিৰ কাৰণে ই নেচাৰেল টনিকৰ নিচিনাকৈ কাম কৰে কাৰণ চুলি আৰু স্কিনৰ হেল্থৰ বাবে প্ৰয়োজন হোৱা ভিটামিন এ ভিটামিন বি কমপ্লেক্স ভিটামিন সি ভিটামিন ই আৰু এন্টিঅক্সিডেন্টসমূহ পকা আমত পোৱা যায় আৰু পকা আমে আচলতে এন্টি এজিং হিচাপেও কাম কৰে কাৰণ ইয়াত আছে এন্টিঅক্সিডেন্ট যিয়ে সোনকালে মুখত আমাৰ বয়সৰ চাপ পৰিবলৈ নিদিয়ে পকা আমে পুৰুষ আৰু মহিলাৰ যৌন শক্তি বৃদ্ধি কৰে অৰ্থাৎ সেক্সুৱেল হেল্থটো ভাল কৰে পকা আমত থকা পটাছিয়ামে আমাৰ ৰক্তচাপ আৰু পালছটো নিয়ন্ত্ৰণ কৰি ৰাখে আৰু পকা আমত থকা ফাইবাৰে ওজন কমোৱাটো সহায় কৰে কিন্তু পকা আমৰ লগত যদি চিয়া সিড বা সবজা সিড মিহলাই খোৱা যায় তেতিয়া বেছি ভাল ৰিজাল্ট পোৱা যায় সেইকাৰণে আজিকালি ওয়েট লছ ৰেচিপিবোৰৰ ভিতৰত এটা জনপ্ৰিয় ৰেচিপি হৈছে মেংগো চিয়া পুডিং বহুতো ঔষধি গুণ থকা 2 নম্বৰ বতৰৰ ফলবিধ হৈছে আনাৰস বা পাইনাপল টেঙা মিঠা সোৱাদৰ এই ফলবিধত আছে ভিটামিন সি আৰু এন্টিঅক্সিডেন্ট যিয়ে নেচাৰেল ইমিউনিটি বুষ্টাৰ হিচাপে কাম কৰে বহুতো ৰোগৰ প্ৰতিষেধক হিচাপে কাম কৰে ইয়াত থকা ভিটামিন সিয়ে আমাৰ কটা চিঙা ঘা আদি সোনকালে শুকুৱাটো সহায় কৰে আৰু ইয়াত থকা ভিটামিন সিয়ে ৰক্তহীনতা বা এনিমিয়া প্ৰতিৰোধ কৰে আমি ভাবো যে আইৰণ থকা বস্তুবিলাক খালে ৰক্তহীনতা বা এনিমিয়া নহয় কিন্তু আইৰণৰ শোষণ বা এবজৰ্পচনত সহায় কৰে ভিটামিন সিয়ে সেই কাৰণে পাইনাপল বা আনাৰসৰ দৰে ভিটামিন সি থকা ফলমূলসমূহ খালে আমাৰ ৰক্তহীনতা বা এনিমিয়া সহজতে নহয় আনাৰসৰ বিষয়ে জানো আহক কেইটামান ইম্পৰ্টেণ্ট কথা আনাৰস হৈছে এবিধ টেঙা ফল সেইকাৰণে আনাৰসৰ ৰস গাখীৰত মিহলাই পৰাপক্ষত খাব নালাগে কাৰণ গাখীৰত টেঙা ফল মিহলালে গাখীৰ আৰু ফল দুইটাৰে ঔষধি গুণবিলাক প্ৰায় নষ্ট হৈ যায় আৰু কিছুমানৰ ক্ষেত্ৰত পেটৰ কিছুমান সমস্যাও হ'ব পাৰে আৰু যিসকল মহিলা গৰ্ভৱতী হৈ আছে তেওঁলোকে গৰ্ভাৱস্থাৰ প্ৰথম 3 মাহত আনাৰস পৰাপক্ষত নেখাব কাৰণ আনাৰসত ব্ৰমেলিন নামৰ এটা এনজাইম আছে যিয়ে গৰ্ভাশয়ৰ সংকোচন কৰি অবাঞ্ছিত গৰ্ভপাত বা মিছকেৰেজ বা এবৰ্চনৰ সম্ভাৱনা বঢ়াব পাৰে আৰু আনাৰস খালে কিছুমানৰ ক্ষেত্ৰত জিভাত খজুতি হয় বা আনাৰস কিছুমান কাটিলে কেতিয়াবা আমাৰ হাতত খজুৱায় বা মুখত খজুৱায় তেনেকুৱা নহবৰ কাৰণে আপোনালোকে আনাৰসটো কাটি লোৱাৰ পিছত তাত অলপমান নিমখ সানি ল'ব তাৰ পিছত পানীৰে ধুই দিব তেতিয়া আনাৰসৰ খজুতি ভাৱটো নথকা হৈ যায় আনাৰসৰ এটা বিশেষ ঔষধি গুণ হৈছে যে ই কৃমিপেলুৰ সমস্যাত উপকাৰী বিশেষকৈ যিসকল শিশুৰ কৃমিপেলুৰ সমস্যাটো খুব হৈ থাকে তেওঁলোকক নিয়মীয়াকৈ আনাৰস খুৱাই থাকিলে এই সমস্যাটো ভালেখিনি কমি থাকে আনাৰসত থকা ফাইবাৰে আমাৰ পেটটো চাফা কৰি ৰাখে কনষ্টিপেশ্যন বা পাইলছৰ সমস্যা উপশম কৰে আনাৰসত থকা ফাইবাৰে
ওজন নিয়ন্ত্ৰণতো সহায় কৰে। আনাৰসত থকা মেগনেছিয়ামে আমাৰ টোপনি ভাল কৰে। ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন, কিডনী ষ্টোন, ফেটি লিভাৰ, পেনক্ৰিয়েটাইটিছৰ দৰে আজিকালি হৈ থকা বহুতো ৰোগৰ উত্তম পথ্য হৈছে আনাৰস। মহিলাসকলৰ মাহেকীয়া সম্বন্ধীয় বিভিন্ন সমস্যাটো নিয়মীয়াকৈ আনাৰস খালে সুফল পোৱা যায়। কিন্তু আনাৰসৰ দৰে টেঙা ফল আৰু ফাইবাৰ থকা ফলমূলসমূহ ৰাতি আমি পৰাপক্ষত কমাই খাব লাগে, কাৰণ কেতিয়াবা এচিডিটি, বদহজম বা অন্যান্য কিছুমান পেটৰ সমস্যাও হ'ব পাৰে। শিশু আৰু ডাঙৰ সকলোকে হেল্ডি কৰি ৰখা ৩ নম্বৰ বতৰৰ ফলবিধ হৈছে মধুৰিআম। মধুৰিআমৰ এটা বিশেষ ঔষধি গুণ হৈছে যে ই আমাৰ হাৰ্টটোক ভালে ৰাখে, কাৰণ ইয়াত থকা ফাইবাৰে বেয়া কলেষ্ট্ৰলবোৰ নিয়ন্ত্ৰণ কৰি ৰাখে। ইয়াত থকা এণ্টিঅক্সিডেণ্টে হাৰ্টক বিভিন্ন ৰোগৰ পৰা বচাই ৰাখে। কেঁচা মধুৰিআম আৰু পকা মধুৰিআম পেটৰ বিভিন্ন সমস্যাত উপকাৰী। কেঁচা মধুৰিআম ডায়েৰিয়া আৰু ডিচেণ্ট্ৰিৰ সমস্যাত ভাল, আৰু পকা মধুৰিআমত থকা ফাইবাৰে আমাৰ পেটটো চাফা কৰি ৰাখে। ইয়াত কেলৰিৰ পৰিমাণটো কম থাকে আৰু ফাইবাৰ বেছি থকাৰ কাৰণে যিসকলে ওজন কমাব খুজিছে তেওঁলোকে নিয়মীয়াকৈ পকা মধুৰিআম খাব পাৰে। আৰু পকা মধুৰিআম খালে আচলতে আমাৰ সোনকালে পেট ভৰে, বহুত দেৰিলৈকে ভোক নলগাকৈ থাকে। যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকৰ কাৰণে উত্তম পথ্য হৈছে মধুৰি, কাৰণ ইয়াত কেলৰি কম থাকে আৰু ফাইবাৰ বেছি থাকে। গতিকে আজিৰ ভিডিঅ'টো 3টা ফলৰ কিছুমান বিশেষ কথা আপোনালোকক জনালোঁ। আপোনালোকেও জনাখিনি শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আৰু ফল মূলসমূহ আমি জুচ হিচাপে বনাই খোৱাতকৈ ডাইৰেক্টলি আমি ফল হিচাপে খাব লাগে, কাৰণ জুচ হিচাপে বনাই খালে ইয়াৰ ফাইবাৰবিলাক লোকচান হয়, তেতিয়া আমি ইমানটা হেল্থ বেনিফিটছ নাপাওঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।